ফুটবল আপোনালোকে চাই আছে দি ক্রস কারেন্ট দিব বিচাৰিছো এটা ব্রেকিং নিউজ কিছু সময় পূৰ্বে ভিক্টৰ ৰাখৰ বাখগৃহত তালাচী চলোৱা হৈছে আৰক্ষীয়ে ভিক্টৰ ৰাখৰ বাখগৃহত তালাচী চলাই জব্দ কৰিছে ভিক্টৰ ৰাখে ব্যৱহাৰ কৰা ল্যাপটপ আৰু কিছু নথিপত্ৰ ভিক্টৰ ৰাখৰ দদৰাস্থিত বাখগৃহত তালাচী চলোৱা হৈছে কিছু সময় পূৰ্বে আৰক্ষীয়ে তালাচী চলাই ভিক্টৰ ৰাখৰ বাখগৃহৰ পৰা জব্দ কৰিছে ভিক্টৰ ৰাখে ব্যৱহাৰ কৰা ল্যাপটপ আৰু কিছু নথিপত্ৰ আপোনালোকে জানে যে ভিক্টৰ ৰাখে উত্থাপন কৰিছিল এটা গুৰুত্বপূৰ্ণ অভিযোগ আৰু সেই অভিযোগ উত্থাপন কৰাৰ পাছত তেখেতক আৰক্ষীয়ে জেৰা চলাইছিল আৰু জেৰা চলোৱাৰ পাছত তেখেতৰ ওপৰত এটা গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ৰুজু কৰাৰ পাছত তেখেতক 7 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছিল আৰু বৰ্তমান তেখেত আৰক্ষীৰ জিম্মাত আছে আৰু কিছু সময় পূৰ্বে অসম আৰক্ষীয়ে ভিক্টৰ ৰাখৰ দদৰাৰ বাসগৃহত তালাচী চলাইছে আৰু তালাচী চলাই জব্দ কৰিছে ভিক্টৰ ৰাখে ব্যৱহাৰ কৰা ল্যাপটপ আৰু কিছু নথিপত্ৰ অসম চৰকাৰৰ 26,000 নিযুক্তিত অনিয়ম আৰু কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰিছিল ভিক্টৰ ৰাখে আৰু অভিযোগ উত্থাপন কৰাৰ পাছত ভিক্টৰ ৰাখৰ ওপৰত অসম আৰক্ষীয়ে ভুৱা বাতৰি উলিওৱাৰ অভিযোগত গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ৰুজু কৰি তেখেতক ন্যায়ালয়ত হাজিৰ কৰোৱা হৈছিল আৰু ন্যায়ালয়ে তেখেতক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছিল তাৰ পাছত আজি দেখা গ'ল যে ভিক্টৰ ৰাখৰ বাসগৃহত আৰক্ষীয়ে তালাচী চলাইছে আৰু লেপটপ আৰু কিছু নথিপত্ৰ জব্দ কৰিছে আজিৰ দিনটোৰ আৰু এটা গুৰুত্বপূৰ্ণ খবৰ যে কিছু সময় পূৰ্বে চাকৰি দিয়াৰ নামত ধন দাবী কৰা আৰু ধন লোৱা 7টাকৈ দালালক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে ভিক্টৰ ৰাখৰ এই অভিযোগৰ প্ৰসংগ চলি থকাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 7টাকৈ দালালক আৰু এই কথা এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে কিয়নো সমগ্ৰ অসমতে নিযুক্তি কেলেংকাৰী সন্দৰ্ভত প্ৰশ্ন উত্থাপন হৈ আহিছে ভিক্টৰ ৰাখে এই প্ৰসংগ অনাৰ পাছতে সমগ্ৰ অসমত চাঞ্চল্যৰ সৃষ্টি কৰিছে নিবনুৱাসকলৰ মাজত চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু তাৰ পাছত আজি অসম আৰক্ষীয়ে 7টাকৈ চাকৰি দিয়াৰ নামত ধন দাবী কৰা আৰু ধন লোৱা দালালক গ্ৰেপ্তাৰ কৰা ঘটনায়ো আজিৰ দিনটোত ৰহস্যৰ সৃষ্টি কৰিছে আমাৰ লগত ভিক্টৰ ৰাখৰ মাতৃৰ মন্তব্য আছে আমি আপোনালোকক শুনাব বিচাৰিছো পুলিচ আহি লেপটপটো বিচাৰিছে লেপটপটো লৈ গৈছে বিচৰা নাই কিন্তু লেপটপটো নিব লগা কথা নাই অভিযোগকাৰীহে সিটো আৰু কোনো ক্ৰাইম কৰা নাই গতিকে এইবিলাক কি তালাচী চলাই আছে নাজানো আৰু ন্যায় কি হ'ব নাজানো আৰু কি কৰে প্ৰশাসনে ঘৰৰ পৰিস্থিতি আৰু কেনেকুৱা হ'ব মাকটো বহুত হেৰি হৈ গৈছে আৰু যিহেতু দেউতাক ঢুকোৱা বেছিদিন হোৱা নাই তেওঁৰ অন্তৰত এটা শোক আছেই আকৌ এইবিলাক সহ্য কৰিব নোৱাৰে বহুত কষ্ট হৈছে আৰু নিজে দৌৰি থাকিব লগা হৈছে এইবিলাকত ভিক্টৰ ঘৰৰ জ্যেষ্ঠ ল'ৰা হয় পুলিচ আহি লেপটপটো বিচাৰিছে লেপটপ